আচলাম ৱালকুম নুকেন ব্লগছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে আছে আলহামদা আমিও ভালে আছোঁ আজিৰ ভিডিঅ'টো মই ৰাতিপুৱাৰ পৰাই আৰম্ভ কৰিছোঁ ৰাতিপুৱা চাহ বিস্কুট খোৱাৰ পিছতে মই কেইখনমান ৰুটি বনাই ললোঁ এতিয়া যিহেতু ঠাণ্ডা দিন আহিছে মানে ৰাতিপুৱা ভাত খাই লোৱাৰ পিছত কাম কৰিবলৈ মন নাযায় সেয়েহে মানে মই কেইদিনমানৰ পৰাই ৰুটি বনাই খাওঁ ৰাতিপুৱা আৰু পিছত দুটা তিনিটামান বজাতহে ভাত খাওঁ ৰুটিখিনি ভাজি লোৱাৰ পিছতে মানে ৰাতিৰ যি চব্জি আছিলে এয়া চব্জিৰেই মই ৰুটিখিনি খাই ললোঁ আৰু ৰুটিত অলপ তেল দি ভাজিছোঁ মানে একেবাৰে শুকান ৰুটি মই খাব নোৱাৰোঁ বহুত বেছি গেছ হয় সেইটো কাৰণে ৰুটিতে মই অলপ তেল দিলোঁ আকৌ পৰঠা খাবলৈও টান পাওঁ এতিয়া আহিলোঁ বাহিৰা ৰুমটো চাফা কৰিবলৈ এইটো ৰুমত মই বহুত কমেই আহোঁ মানে এই ৰুমটোতে মাল ৰাখে আৰু বাহি বাহিৰা মানুহ মানে অহা যোৱা খুব বেছি হয় সেইকাৰণে মই এই ৰুমটোত বেছি আহিবও নোৱাৰোঁ আৰু ৰুমটো বহুত লেতেৰা হৈ থাকে কিয়নো মতা মানুহ আহে বহে বিচনাটো শুই থাকে সেইটো কাৰণে মানে এইটো ৰুম মই বাদেই দিলোঁ মাজে মাজেহে মই আহি ৰুমটো চাফা কৰোঁ আজি ভাবিলোঁ বিচনা চাদৰখন সলাই দিওঁ বিচনা চাদৰ সলোৱাৰ পিছত মানে বালিচৰ কভাৰকেইটা নেপালোঁ ক'ত থৈছিলোঁ মই নিজেই পাহৰিলোঁ পিছত পালেহে মানে আকৌ লগাই দিম বালিচত এইফালে এতিয়া আহিলোঁ কাপোৰখিনি মেলিবলৈ কাপোৰখিনি মই ৰাতিয়ে মিচিঙত ধুই ৰাখিছিলোঁ মানে ঠাণ্ডাদিন আহিলে আকৌ মোৰ কি হয় ৰ'দটো মানে বহুত কমেই পাওঁ আৰু গৰম দিনত মানে ইমান চিন্তা নাথাকে ফেনৰ তলত মেলি দিলেও শুকাই যায় সেইটো কাৰণে ৰাতিয়ে কাপোৰখিনি ধুই ৰাখোঁ ৰাতিপুৱা মানে জলদি মেলি দিলে সোনকালে শুকাই যায় আৰু ৰ'দটো অলপ সময় থাকে পিছলৈ নাইকিয়া হয় গছ গছনি বহুত বেছি চাৰিওফালে আৰু এতিয়া আহিলোঁ ৰুমটো চফা কৰিবলৈ মানে মই থকা ৰুমটো আৰু ভাবিলোঁ আজি চ'কেছটো অলপ চাফা কৰোঁ মানে কাপোৰখিনি এটাত আনিলে গোটেইখিনি ওলাই দিয়ে এনেকুৱা কৰে মানুহজনেও এনেকুৱা কৰে আকৌ ডাঙৰ ল'ৰাটোৱে এনেকুৱাই কৰে কাপোৰখিনি মানে একেবাৰে অৱস্থা নাইকিয়া হৈ আছিলে সেইটো কাৰণে ভাবিলোঁ অলপ মানে মই মিলাই থওঁ আৰু বেছি সময়ো নাই ঠাণ্ডাদিনত আকৌ দিনটো ছুটি নহয় কামখিনি সোনকালে কৰিব লাগে আৰু মাজতে আফনানু আহি অলপ ডিষ্টাৰ্ব দিলে মানে তাকো অলপ ভিডিঅ'ত ৰাখিব লাগে মোক সি কৈছে মোক ফটো উঠাই ৰাখা আৰু এয়া এতিয়া মই কাপোৰখিনি যেনেকুৱা পাৰিছোঁ মানে এনেকুৱা হেঙাৰতো থৈছোঁ আকৌ ভাজ লগাই থৈছোঁ আৰু এই চৌকেছটো মোৰ বহুত দিনেই হ'ল বনোৱা মই কাঠৰ বস্তু ভাল পাওঁ বুলি মানে কাঠৰ চৌকেছ বনাই লৈছিলোঁ আৰু এতিয়া ভাবি আছোঁ আকৌ কাঠৰ মানে গডৰেজতাই বনাই ল'ম বুলি তেতিয়াহে মানে আৰু কাপোৰখিনি হেঙাৰত ৰাখিলেও চলিব এতিয়া মানে অলপ জাপিও ৰাখিবলগীয়া হৈছে আৰু অলপ হেঙাৰত আছে চকেচটোৰ মই তিনিভাগ বনাইছোঁ দুভাগত কাপোৰ ৰাখিছোঁ আৰু তলৰ ভাগটোত মই চেণ্ডেল ৰাখিছোঁ চেণ্ডেলখিনিও এতিয়া বাহিৰতে ওলাই আছে সেইটো কাৰণে কেইযোৰমানেহে আছে আৰু এতিয়া হৈছে সন্ধিয়া সময়ত তেখেতে মোক মাটিকলৈ চাহ পাঁচ কাপ দিয়া সেয়েহে ভাবিলোঁ প্ৰথমত চাহ দিলোঁ পিছত ৰন্ধা বঢ়াৰ কামত লাগিম আৰু ৰান্ধি থকাৰ সময়ত মাজতে চাহ খুজিলে অলপ বেয়াও লাগে মানে অলপ অলপ ঠাণ্ডা সোমাইছেতো অলপ টান লাগে আৰু পানী চুবলৈ আৰু মই সেইটো কাৰণে আজিকালি ওৱান টাইম কাপেই ব্যৱহাৰ কৰোঁ মানে খুব বেছি চাহ দিব লাগে অলপ পিছে পিছে এবাৰ বাহিৰত কাপত চাহ দিয়াৰ পিছত মানে আকৌ এবাৰ যেতিয়া চাহ দিব লাগে কাপখিনি মই নেপাওঁৱেই মানে বাহিৰত থাকে আৰু মানুহো নাই যেন মোক অলপ পিছে পিছে আনি দিব সেইটো কাৰণে ওৱান টাইম কাপেই বেছি ব্যৱহাৰ কৰোঁ আৰু ৰাতিলৈ তিনিজন মানুহক তেখেতে মাতিছিলে মানে আমাৰ ঘৰতে কাম কৰে তেওঁলোকক খুৱাবলৈ মানে মোক ক'লে তেওঁলোকক খুৱাম ৰান্ধি দিবা কিবা আৰু ময়ো ভাবিলোঁ যি আছে তাকে ৰান্ধি দিওঁ তেওঁলোকে এসাঁজ খাব বুলি আৰু এয়া মই এতিয়া দালি আকৌ ব্ৰইলাৰ মাংস আৰু কণী ভূনা বনাই দিলোঁ তেওঁলোকে খাই বৈ যোৱাৰ পিছত আমিও খাই আজৰি হ'লোঁ আৰু আজিৰ ভিডিঅ'টো আপোনালোকক কেনেকুৱা লাগিছে জনাবচোন ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদিহে কোনোবাই মোৰ এই চেনেলটোৰ ভিডিঅ' চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ফেচবুকত চালে মোৰ পেজটো ফ'ল' কৰি থ'ব আজিলৈ ইমানতে সামৰিছোঁ আল্লা হাফিজ